গুড মর্নিং চিলড্রেন, তোমালোক সকলো ভালে আছানে? ঘৰত পঢ়া শুনা কৰিছা নাই বাৰু? পৰীক্ষা ভালে ভালকে দিলা নে তোমালোকে? হাফ ইয়ারলি এক্সাম ভালকে দিলা? আজি তোমালোকৰ ওচৰলৈ পুনৰ কিবা কিবি শিকাবৰ কাৰণে আহিছোঁ। আগতে শিকোৱাখিনি তোমালোকে অলপ অলপ পাৰিছা বুলি গম পাইছোঁ, ধৰিব পাৰিছোঁ। তোমালোকক নাম্বার লিখিবলৈ শিকাইছিলোঁ ৱৰ্ডত, সেইখিনি পৰীক্ষাত লিখিবলৈও দিছিলোঁ, বহুতেই পাৰিছা। আজি তোমালোকক মই এলফাবেট লিখিবলৈ দিম আৰু লগত এটা এটা ৱৰ্ড লিখিবলৈ শিকাম। তোমালোকৰ তেনেকুৱা এ বি চি তিনিটা লেটাৰৰ তিনিটা ৱৰ্ড লিখিবলৈ আহিছিলে, তোমালোকে বহুতেই পাৰিছা। অৱশ্যে তাৰে দুজনমানে অৱশ্যে বুজি পোৱা নাছিলে। মই তোমালোকৰ পৰীক্ষাৰ বহীখিনিত লিখি পেলাই দেখাই দিছোঁ কেনেকৈ লিখিব লাগে। আৰু আজি মই তোমালোকক আৰু এ বি চিৰ বাদেও আৰু বেলেগ কেইটামান লেটাৰৰ ৱৰ্ড লিখিবলৈ শিকাম। তোমালোকে বোৰ্ডলৈ চাই যাবা। আমি প্ৰথমতে এ লিখিছিলোঁ, হয় নহয়? এফৰ আমি এপল লিখিছিলোঁ, এপল। বি ফৰ বয় লিখিছিলোঁ, আৰু চি ফৰ এইকেইটা তোমালোকে সকলোৱে পাৰিছা, বা যিসকলে পৰীক্ষা কৰা নাছিলে পৰীক্ষাৰ পাছতো তোমালোকে অভ্যাস কৰি নিজৰ নিশ্চয় তোমালোকে পাৰিছা চাগে। আজি আমি ডিৰ পৰা বেলেগ কিছুমান শব্দ লিখিবলৈ শিকিম। প্ৰথমতে মই আঁচ পাৰি লৈছো, যিহেতু তোমালোকে আঁচৰ ভিতৰত লিখিলেহে বেছি ভাল হ'ব বুলি ভাবোঁ, গতিকে আমি আঁচ পাৰি লৈছো প্ৰথমতে। তোমালোকেও ঘৰত লিখোঁতে আঁচ পৰা গুণিতে লিখিবলৈ যত্ন কৰিবা, কাৰণ প্ৰথমৰ পৰা যদি তোমালোকে ভালকৈ অভ্যাস কৰা তেতিয়াহ'লে তোমালোকৰ আখৰবোৰ বহুত ধুনীয়া হ'ব আৰু লিখাৰ ধৰণটো তোমালোকে জানিব পাৰিবা। লিখিছানে এইখিনি? তাৰপিছত এইফালে কেইটামান পাৰি দিছোঁ। আজিলৈ ভাল হোৱা নাই, মই লৰালৰিকে হাতেৰে পাৰি দিছোঁ। এতিয়া চাবা, আমি চিলৈকে লিখিলোঁ ইতিমধ্যে, এতিয়া আমি ডিৰ পৰা লিখিম। এইটো এফালে ডিটো লিখি ল'বা তোমালোকে। তাৰপিছতে আমি ডি ফৰ কি লিখিম বাৰু? তোমালোকে জানানে ডি ফৰ কি আছিলে? ডি ফৰ আমি ডগ বুলি সকলোৱে জানো, হয় নহয় বাৰু? আৰু বেলেগ শব্দও আছে, কিন্তু ডগটো তোমালোকে সকলোৱে ভাল পোৱা, সহজ হয়, গতিকে আমি ডি ফৰ ডগ লিখিম দেই। তোমালোকে কি বুলি লিখা? তোমালোকে জানানে ইফৰ কিতাপতো আছে কি বুলি? মই কিতাপ তোমালোকৰ নাই চোৱা বাৰু, মোৰ ওচৰত নাই, গতিকে মই যিমান পাৰোঁ সিমান সহজ সহজ শব্দ তোমালোকক লিখিবলৈ শিকাম। গতিকে ডিফৰ আমি ডগ লিখিলোঁ, ডগ মানে কুকুৰ, হয় নহয়? সকলোৱে জানো তোমালোকে। তাৰপিছত আমি ই লিখিছোঁ, ইফৰ এগ। এগ মানে কি জানানে? এগ মানে কণী, তোমালোকে সকলোৱে খাই চাগে ভাল পোৱা কণী, হয় নহয় বাৰু? এগ, এগৰ লিখিছো আমি, এগ মানে কণী, হয় নহয় বাৰু? সকলোৱে ভাল পোৱা এটা বস্তু। তাৰপিছত আমি লিখিম এফ, এফৰ কি লিখিম আৰু? এফৰ আমি ফিছ লিখিম বা ফক্সো লিখিব পাৰি। মই এতিয়া ইয়াক ফিছ বুলিয়ে লিখিম। ফিছ মানে কি তোমালোকে জানা চাগে? ফিছ মানে মাছ, হয় নহয় বাৰু? মাছ খায়ো তোমালোকে ভাল পোৱা চাগে, সৰু সৰু ল'ৰা ছোৱালীয়ে, হয় নহয় বাৰু? মাহঁতে মাছৰ কাঁইট বাচি মেলি দিয়ে ধুনীয়াকৈ, হয় নহয়? খাই ভাল লাগে, ৰাখে
जाएगा गए एफ और फीस लिखी दे एफ आई एस एस फीस माने बी फॉर डॉग ई फॉर एग एफ फॉर फीस तासर आमी लिखिम जी जी फॉर की लिखिम जी फॉर गॉड गॉड माने की गम पैसा ने लगे गॉड माने सागोली सागोली हकले सिनी पोआ हो ना बागुरी पुरे कारबा घरो थाके पोहे ओटिके गॉड माने होल सागोली एच आमी एटा एच फॉर की लिखि बारो एच फॉर लिखि मामी हॉर्स हॉर्स माने की गो बाचन तो लगे हॉर्स माने घोड़ा ओटिके एटु एटा जंतु होल एटु एटा जंतु होल ना आमी एनिमल्सर नाम दि की बुली खुदिले तो लगे कोबो पाडा हा ना कैट काउ डॉग गॉट हॉर्स एनेके तो लगे एनिमल्सर नाम बेला खुदिले तो लगे तनेके कोआ ओटिके आमी जी फॉर गॉट लिखिलु गॉट माने सागोली तासर एस फॉर लिखिलु हॉर्स हॉर्स माने घोड़ा आंसर लिखी आमी आई आई फॉर किया से लगाओ आइसक्रीम है ना आइसक्रीम तो वाला के होकोल में क्या काम पार आइसक्रीम लिखी जाने आइस आई फॉर की बुली खुले तो वाला के सबे सिओरी उठा जाए आई फॉर आइसक्रीम है ना आइसक्रीम बोलो तुम लोग क्या जाना और सकलो आइसक्रीम सिनी पुआ खायो ভাল লাগে হন হবা এটা গরম দিন এবাৰ অলপ কমিছে অবশ্যই করোনা হওয়ার কারণে কিন্তু গরম দিনত আইসক্রিম খাবলে সকলো খুব ঘর উৎপাদ করা হয় না হবা ওটিকে আই ফর আইসক্রিম তারপরে লিখিম আমি জে জে ফর কি লিখিম জাগ জাগ মানে হল জার আমি যে ঘর পানি থাম ভাতখতে পানি লও এনেউতে পানী ভৰাই থৈ দিওঁ তেনেকুৱা এটা জাৰ জে ফৰ জাৰ কে ফৰ লিখিম কাইট কে ফৰ কাইট কাইট মানে কি শিলা শিলা তোমালোকে দেখিছানে বাৰু शिला रसी धरी पे शिला उड़ा है बताहत हाबा गति के फर हल कट मान शिला इतना तुम लोग मैं इनके आसपारे लिखने देखा दी तुम लोग घर तो फोर लाइन्स बहि सको थके आस नपरा बहि लिखिले तुम लोग आखर ठाजी भल नाम मैं बारे बारे तुम लोग जीटे शिका देखाई प्रत्येक विषय मैं तुम लोग प्रत्येक कथाते मैं तुम लोग आसपारे लिखा लिखा देखा गई जाते तुम लोग मैं दिया मते घर अभ्यास तुम लोग आखर भल है मैं सदा एने आसपारे हाथे हलो बेकाके हलो आसपारे तुम लोग देखा दी तुम लोग घर फोर लाइन्स बहि मा देता देखा दी क्या इनके आसपारे लबा एने आसपारे लबा ये एलफाबेट खि लिखा और ये वर्ड खि लिखा एने तुम लोग अभ्यास करा और मैं इतना तुम लोग आज तुम लोग के लैक ये लिखी दिल तुम लोग घर लिखा गई उठा निश्चय और के जी पाले तुम लोग वर्ड है तुम लोग बेसि शब्द लिखने दी मैं गति के शिक्ष लगे एटक बेसि वर्ड जान लगे धरा एर अक एपल जानिले नो बेलेग क्या कभी दूटा तीन शब्द तुम लोग जान लगे परीक्षा तो पीछे गति के तुम लोग प्रथम एट वर्ड के भल लिखने शिकी ला तार पिछत आम एपल ए फर एपल एंड एक्स एने क्या कभी ढेर शब्द आम शिक्षा पारे बी फर धरा बय बल एने बेसि शब्द आम शिक्षा जब नक आम दरकार हम इतना तुम लोग वर्ड
বৰকে ভালকে শিকাই যোৱা মতে শিকি যোৱা আৰু বৰাটো তোমালোকে যদিও বেছিকে জানা সেখিনি তোমালোকে লিখি তাৰ পৰা তোমালোকে আকৰ্ষণীয় ভাল হ'ব আৰু এনেদৰে কৰিলে তোমালোকৰ মনৰ আৰু শক্তি বেছি হ'ব গতিকে ভালদৰে পঢ়া শুনা কৰিবা ভালদৰে লিখা মেলা কৰিবলৈ চেষ্টা কৰিবা ইয়াৰ পিছত যিটো ক্লাছ হ'ব সেই ক্লাছটোত মই এতিয়া মই কেলৈকে আৰম্ভ শেষ কৰিলোঁ কেলে ইয়াৰ পিছৰ ক্লাছত আমি এলৰ পৰা আৰম্ভ কৰিম তোমালোকে যদিও কোনোবাই পাৰা তেতিয়াহ'লে কোনো কথা নাই নোৱাৰা সকলেও মই লিখাই দিয়াৰ পাছত তোমালোকে ঘৰত অভ্যাস কৰিবা আৰু তেতিয়া তোমালোকে সকলোৱে পাৰিবা বুলি মই ভাবিছোঁ এতিয়া আজি তোমালোকক মই ডিৰ পৰা কেলৈকে শিকালোঁ গতিকে তোমালোকক এৰ পৰা কেলৈকে এটা এটা ৱৰ্ড লিখিবলৈ তোমালোকে পাৰিবা বুলি ভাবিছোঁ বা অভ্যাস কৰিবা নেক্সট ক্লাছত মই এলৰ পৰা এল লেটাৰৰ পৰা আৰম্ভ কৰিম তাৰপিছত তোমালোকে সেইখিনি